Ơ lật hổ Saikia kiến chứ. Ơ lật hổ Saikia kiến chứ Saikia có. Ơ đệ đạ, ế khôn mù lên chân ế. Ơ à có, tù lên anh kà lên em. Hừ, có sân hơi chân này. Ơ à có, em bạn đủ đẹp, mà lên qua khu đê bì chơi ế xì lụ. Ơ xe bà đi. Ơ xe bà đi Saikia hóa kiến đi xì lật hổ. Ai ôm mà, em bạn đủ đẹp xe kèl khu đôi, xa lại hết sao. Ơ lật hổ. Ế đẹp hảo kè bố hi bên này, xóa bắn đi xóa gọt bà bì xóa. Ơ đệ đạ, mô bố hi mô xa kè mô bảo kè bố hi bà lì bà. Ơ, thầy uthi xa có xe kèl khu nát, út. Tù lơ xa kèl khu nó có màn ủ khó hồi xe. Hà bà đẹp của nè có lòa mà nó bật kèo khu hồi xa bì xe kè nè ủ khó kèn xu. Hà bà đẹp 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 của nó hỏi. Vô ai đẹp kè thầy lì lùa phim bè khẩn. Ai ôi xa ai màn thù nha xa kèl khu. Hay ôi xa bò hà lì xu. Ơ mà xa ai màn thù nha xa kèl lì xa tê tê. পয়সা বু কি কয় কি কয় লোক একো এটা আনি দিয়া ল'ৰাটোৰ কাৰণে সেই চাইকেল খন আনিব লাগে পইচা গোটাই আছিলো তিনি হাজাৰ টকা লৈছে হ'ল আছিলে চাইকেলবোৰ একদম কমতে পাই বুলি ভাবিছা নি তাই বহুত দাম লৈছে হ'ব বা ল'ৰাটো সুখী হোৱাটোহে লাগে হবাবা সেই বুলি আকৌ চাইকেলখন আনি দিছো বুলি একদম ওলৌ উতলৌ চাইকেলখন লৈ ঠেলি নুফুৰিবি আকৌ দেই মই গৰু পিটান দিম আকৌ ঘৰত থৈ দিবি চাইকেলখন আৰু যেতিয়া ওলাই যাবলৈ কম অকণমান চলাই আহিবিগে হব দে বেছি পইচা নাই আকৌ ইয়াৰ চাইকেলখন আনোতে খৰচ হৈ গ'ল আনিম বাৰু কেইটামান হ'ব দে লৈ আহিম অঁ হ'ব দে লৈ আহিম দে মই যাওঁ তোমালোকে চিন্তা নকৰিবা মই মেইন ৰাস্তাত নচলাওঁ যদি ভাল লাগিছে তেতিয়াহ'লে কমেণ্টত জনাই দিব আৰু এতিয়ালৈকে যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো ভাল লাগিলে যদি লাইক কৰি দিব চব কৰি দিব দেই আৰু বন্ধুসকল ছাবস্ক্ৰাইব কৰাৰ পিছত আকৌ বেল আইকনটো দবাব তেতিয়াহে আকৌ নটিফিকেশ্যন আপোনালোকে পাব